Hello, নতুন এটা ভিডিওৰ মাজলৈ আপোনাক সকলোকে স্বাগতম জনাইছো আৰু আজি আমি এটা ফটোশুট কৰিম ইয়া পূজা দেখাই মোক মেকআপ কৰিব কাৰণে ৰেডি হৈছে আৰু তাৰ পিছত কি কি কৰো গুটিখিনি দেখাই দেখিম এতিয়া জাস্ট গা পা ধুই আহিছো হে মাত্ৰ পূজা এতিয়া মেকআপ ষ্টাৰ্ট কৰিব আৰু মেকআপটোতো আগতে দেখাইছোৱে গতিকে আজি আৰু মেকআপ গুটিখিনি নেদেখাও মেকআপ কৰিম আৰু একজো বৰ ধুনীয়া গ্ৰীন কালৰ মেখলাহাজৰ পিন্ধিম গুটিখিনি দেখুৱাই থাকিম আপোনালোকক কিন্তু ভিডিঅটো প্লিজ সকলোকে চাই থাকিব দেই তো আহক আমি ভিডিঅটো এতিয়া আৰম্ভ কৰো ফাইনেলি জেগা বিচাৰি বিচাৰি আমিও এতিয়া আহি পাইছো শংকৰদেৱ কলাক্ষেত্ৰ আৰু কলাক্ষেত্ৰত আজিকালি ফটোশ্বুট তেনেকৈ কৰিবৰ কাৰণে আচলতে পাৰ্মিশ্যন নিদিয়ে কিন্তু আমি যিটো একো অকল কেমেৰাটো আৰু আমি মানুহকেইটাই আহিছোঁ বেলেগ কোনো অহা নাই আৰু তেনেকুৱা ধৰণৰ প্ৰফেচনেল একো শ্বুটো নহয় বা ভিডিঅ' শ্বুট নহয় কোনো গানৰ শ্বুটিং নহয় সেইকাৰণে কৰিবৰ কাৰণে পাৰ্মিশ্যনটো দিছে আৰু এনেই আৰু ঘৰুৱাভাৱে দুখনমান ফটো উঠি পেলাই যামগৈ এতিয়া কাৰণ সময় বহুত পাৰ হৈ গ'ল 4:30 বাজিলে এতিয়া আৰু আন্ধাৰে হৈছে সেইফালে নয়ন টিকেট কাটিব লগা হৈছে পাৰ্মিশ্যন ল'ব লগা হৈছে তাৰপিছতে সোমাব পাৰিছোঁ আমি ইয়াতে এনেইতো মানে ইমান প্ৰব্লেম নাই খালি ফটোশ্বুট বুলি ক'লে কেমেৰাটো দেখাৰ লগে লগে আৰু মই সাজি কাচি আহিছোঁ সেইকাৰণে পাৰ্মিশ্যন ল'ব লগা হৈছে ভালেই কৰিছে বাৰু তো এতিয়া ৰঘু আৰু দিনুজু আহি আছে কেতিয়া আহি পায় সিহঁতে নাজানো আৰু আহি পাওঁ সোনকালে আহি পাম বুলি কয় সদায় মিছা কথা কয় দেৰি কৰে নবুজা চন্দ্ৰপুৰ যাম বুলি ভাবিছিলোঁ কিন্তু চন্দ্ৰপুৰৰ ফালে অকণমান মানে আধালৈকে গৈ পেলাইও আকৌ ঘূৰি আহিলোঁ কিনকিনীয়া বৰষুণ দি আছে বুলি ক'লে সেইটো কাৰণে গুচি আহিলোঁ তো এতিয়া দুখনমান ফটো পটাপ উঠিলেও কাৰণ আন্ধাৰ হৈ যাব নহ'লে মই মানে ফটো উঠাতকৈ বেকগ্ৰাউণ্ডত যিটো মিউজিক লাগি আছিলে মিউজিক এটা বাজি আছিলে বেকগ্ৰাউণ্ডত সেইটো শুনি পেলাইহে মই বেছি মজা পাইছোঁ আৰু নয়নে মোক বহুত গালি পাৰি আছে মঞ্জুশ্ৰী বা আপোনাক ফটো উঠাব বিৰাট দিগদাৰ মানে কিবাকিবি কৰি থাকে বোলে মানে মই কৰি থাকোঁ আৰু আচলতে একো প্ৰফেচনেলি ফটোশ্বুট কৰা নাই মেখেলা চাদৰো নতুন আছিলে আৰু সেইকাৰণে ভাবিলোঁ কেইখনমান ভাল ভাল ফটো তুলি থওঁ যিহেতু নয়ন মোৰ ভাইটি আছে ফটোগ্ৰাফাৰ গতিকে খুব ভাল লাগিলে আৰু কাপোৰযোৰ কেনেকুৱা লাগিছে জনাবচোন আপোনালোকে মই শেষত ফটো কেইটামানো দি দিছোঁ দেই আপোনালোকে চাব আৰু কেনেকুৱা লাগিছে মোক জনাব দেই অ' ৰাম পানীতে বোলে সোমালো শ্বুটিং কৰিব মানে ফটোশ্বুট কৰিব আহি পেলাই ভাগৰহে লাগিছে ফটোগ্ৰাফাৰে মোক কৈছে মোক বোলে ফটো উঠাব বহুত দিগদাৰ কিয় দিগদাৰ মই বোলে বহুত কথা কৈ থাকোঁ আৰু তাক মই ক'লোঁ যে তোমাৰ চুলি কাটি দিম কিন্তু বেছি কথা ক'লে সি কৈছে কিডনি দি দিম কিন্তু চুলি নিদিওঁ কেনেকুৱা মৰম মানে প্ৰেম চুলিৰ কাৰণে তাৰ মানে সন্ধিয়া হোৱাৰ আগতে ফটো দুখন উঠিলো আৰু গেটত আছে ধুনীয়া ন কলাক্ষেত্ৰখন সঁচাকৈ দেই ইমান কিবা বেলেগ জেগাত থকাৰ নিচিনা লাগে গগুলেকে গেটত ওলাইছে গৈ কিয় হ'ব নোৱাৰি তাতে আৰামছে টাৰ্ণ হ'ব পাৰি টাৰ্ণ হৈয়ে আছে অলৰেডি বোলে ফটোত কথা পাতিলে বেয়া দেখি ঐ কথা বাৰ্তা
Hey, Bokul Butali Khaya se bilage. Rogu hoto ahi pale. Naran moitu puja asilwe. Aru yete biat weather to biat thuniya. Bota pura ekdam boli ase. Hey pale hai se hero bilage. Ahi mukpat pa diye na nizenge photo thi ase. Aru kot mohan mohan puru bilage. Front of a tank, they got it. Yeah, you have a color. Who's kind of Stop! At a pause early. এনেকৈ হাহি ফুটিৰ মাজতে ফটোশ্বুটটো কমপ্লিট হ'ল আৰু এইকেইখন ফাইনাল ফটো উলালে ইয়াৰে কেখনমান দিনুজেও উঠাইছে ড্যানিয়েল নগৰ আৰু মই জালুক কৈছিল নয়নে উঠাইছে এইকেইখন ফটো খুব ধুনিয়া ধুনিয়া দুইগৰাকীয়ে ফটো উঠাইছে দুইগৰাকী মোৰ বিৰাট ফেভৰিট হয় আৰু ৰঘুৱে মাঝে মাঝে যে খোজ বিলাক দিবলৈ শিকাইছে সেইবিলাক আছিল ৰঘুৰ আইডিয়া সাংঘাটিক ভাল লাগিলে ভিডিঅটো শেষলৈকে সৰ্বাবে থেংক ইউ সো মাছ